শ্রী শ্রী কৃষ্ণায় নমঃ। পদ্মপুরাণ স্বর্গখণ্ড। মাধৱ বদতি শুনি উক সৃষ্টি কৰ, যিটো কলি যুগ মই কহুৱা অন্য ধৰ্ম কৰ্ম হবে বৰ্জিত হৈবন্ত, মোৰ নিজ ভক্তি কীৰ্তি ৰৈব সংসাৰত, সমস্তৰে জাতি কুল ব্যৱহাৰ গণ, অন্য ধৰ্ম কৰ্মে নাই তাহাৰ তাৰণ, দেৱৰ প্ৰতিমা গংগা আদি তীৰ্থ যত, মাহাত্ম্য তুতিবে ঘোৰ কলিৰ যুগত, হে সংকল্পত ভাৱ আশা কৰিয়া মনত, পুজিলে ক দেৱ দেৱী মানিয়া শাশ্বত, সেই সবে আশা পুজি বাকন পাৰয়, কলিৰ বলত সবে নিৰ্জীৱ আশ্ৰয়, হে শুনা বিধি কহিলো স্বৰূপ বচন, শিষ্য সবে নমানিবে ইষ্ট গুৰুজন, গুৰুৱে শিষ্যক শুদ্ধ ভাৱনে দেখিব, চাতু নাতু কৰি বহু দ্ৰব্য খুজিব, অজ্ঞানীয়ে নমানিবে বিশিষ্ট জনক, বেদে লাগনলৈ বেক উত্তম বিপ্ৰক, কলি যুগে ভজি স্বৰ্গ সুখক নাপাই, ধন জন বিভূতিৰ ভোগকে চাই, বেদ জ্ঞানহীন বিপ্ৰ মন্ত্ৰহীন হব, পৰৰ্থে ক্ৰিয়া কৰি দ্ৰব্যক ভুঞ্জিব, সাগৰ শুকৰ সম হৈবে কদুৰ্জন
সদা কৰিবে কমন শুনিও ক ব্ৰহ্ম লোভ মোহৰি পূজত অকালতে দেৱ দেৱী পূজিবে কজত তথাপি পূজন্তে সিটো নহৈব প্ৰসন্ন সাপ দিয়া নষ্ট কৰে হব দেৱ গণ পশু কছে দিয়া দেৱ তাক পূজা কৰে অনেক ঐশ্বৰ্য আয়ু কেশে বাঞ্ছা কৰে স্বৰ্গ সুখ ভুঞ্জি বহু পৰলোকে গৈ তথাপি নৰকে পৰে কহিলো নিশ্চয় ঘৰে ঘৰে সাধু সবে ধৰ্ম বখানিব অসুচি দ্ৰব্যক প্ৰতি গ্ৰহণ কৰিব সত্য গুণ এৰি বেক সদাচাৰ হত সত্য ৰজ তমু হৈব ৰাজচিহ্ন যত মন্ত্ৰীৰ অধীন হৈব যত ৰাজাশয় কুমন্ত্ৰীৰ বাক্য ধৰি বেক দুৰাশয় প্ৰজা হিংসী আগ্ৰহীয়া ধনক লৈ বেক দ্বন্দ্ব ভেদন জানিয়া অন্যে দ্বন্দ্বী বেক অসাধুৰ বংশে হুইব সাধুৰ উৎপন্ন ৰাজবংশী নুহি হুইব ৰাজাৰ লক্ষণ অল্প আয়ু অল্প বিদ্যা হৈব প্ৰাণী গণ ব্যাধিয়ে পীড়িত হৈব কুমতি লক্ষণ অপাত্ৰে হৈবে কপাত্ৰ দুৰ্জন সজন মন্ত্ৰীয়ে মন্ত্ৰী হৈব কহিলো বচন ধনতে সে আশা হৈব বিবাদত মন
ভাৰ্যাক মানিবে বন্ধু মৈথুন ভাৰ্যান মানিবে অত সুবুদ্ধি স্বামীক শান্তি ধৰ্ম নষ্ট ভজে অপাত্ৰ পতিক কনিষ্ঠে জ্যেষ্ঠক নিন্দে মূৰ্খহে ন বুলি পুত্ৰে নমানিব পিতৃ জানিবা মূলি সৱালে ন মানে বৃদ্ধ বুদ্ধিত মহত ভাৰ্যাৰ অধীন হৈব সমস্ত জগত উত্তম কুলত হৈব মূৰ্খৰ আভাস অজাতিত সৰস্বতী কৰিব বাস ৩২ লক্ষণ যিটো পূৰ্ণ কলে বৰ পৰম দৰিদ্ৰ হৈব শুনাবিধি বৰ অতি স্বতন্ত্ৰৰে যিটো পৰস্ত্ৰীৰ ৰময় সেহি সে ঐশ্বৰ্যশালী কহিলো নিশ্চয় অসতি দীৰ্ঘায়ু সতি অল্পতে নিৰ্জান পণ্ডিতৰ মানসন্ন মূৰ্খৰ সন্মান দাতাবন্ত যিটো জন দৰিদ্ৰ হৈবন্ত পৰম দাতা যিটো সেহি ধনৱন্ত হে ৰামচৰ্য বিভূতি যাৰ নাথাকয় আতি সেহি সে অসাধু হৈব সেহি অসন জাতি শাস্ত্ৰ কন জানি বহু বকিয়া ফুৰয় তাহানকে পণ্ডিত মানি বেকদুৰা হয় অনুচিতে অন্যায়ৰ ধন পাইলে ৰংগ ধন কন পাইলে কৰে বিপৰীত খং
যাৰ উপৰে বৃষ্টি নহয় কিঞ্চিত সংসাৰৰ কামধেনু ধৰণী মণ্ডল শস্য খব হৰি বেক প্ৰাণীৰ কল অল্প ফল হইবে ক্ষুদ্ৰ হইবে বৃক্ষ গণ গ্ৰীষ্মত বাৰিষা হইবে বাৰিষাত আন যিটো দুষ্ট জন হইবে মহাবলৱন্ত সেহি জন কুলৱন্ত সেহি ধনৱন্ত জ্ঞানীৰ অপমান হইব মূৰ্খৰ সন্মান নিতান্ত মূৰ্খ জানা বুজাইবে প্ৰধান এই অল্প কায় হইব সাগ সমধেনু গণ কুমাৰী কালত হইব যুৱতী লক্ষণ সুহৃদেও এৰিবেক যত প্ৰাণী গণ কপট হৃদয় হইব কুবাক্য বচন সত্য কয়ে দিয়া অসত্যত প্ৰৱৰ্তিব নিজ গুৰু এৰি আন গুৰুক ভজিব পৰদ্ৰব্যে আশ হইব লোভী যে হৈবন্ত সত্য শৌচ নাহি কয় অসাধু সেৱন্ত গৃহাশ্ৰমী এৰি বেক গৃহ ধৰ্মশয় যোগী সন্ন্যাসীও হইব গৃহস্থ নয় অনাবৃষ্টি দুৰ্ভিক্ষতে প্ৰজা হইব ক্ষয় অন্ন ৰবি কলে হইব বাতুল নয় ভাই ভাই পিতা পুত্ৰে কন্দল কৰিব পৰস্ত্ৰী ধন অৰ্থে সধৰ মৰিব অল্প বিদ্যাৰ যি বহু বকিয়া ফুৰিব অল্প ধন হইব মহন তকন মানিব অল্প আয়ু অল্প তেজ তাকে কৰি আস মই কাল
ৰূপে কৰো একতিলে নাখ মোৰ যশ কীৰ্তন শুনিও নুশুনিব কুকথা শুনিলে বহু আদৰ কৰিব হে বৈষ্ণৱক নিন্দি বহু উলংঘা কৰিব মুহুকন ভজি ক্ষুদ্ৰ দেৱক ভজিব সমীপত গুৰু কহে লিবজ্ঞজন তীৰ্থ শেষে বিব গয়া কৰিয়া গমন আকুল হৈ বেক ব্ৰহ্ম মুকনাদৰে আপদ উদ্ধাৰ দেৱ ভজে নিৰন্তৰে হে পিতা পুত্ৰে ভাই ভাই বঞ্চিত কৰিব ভাৰ্যা স্বামী ইষ্ট মিত্ৰে দ্ৰব্য হিব অল্প দ্ৰব্য হৈব থব গুপুত কৰিয়া তাহাতে মোহিত হৈব বিশ্বাস কৰিয়া শুনিয়া ব্ৰহ্মাৰ মনে মিলিল সংশয় কিয় কলি যুগে হেন বিপৰীত